হেই গাইজ, ৱেলকাম ৱেলকাম বেক টু মাই চেনেল। কি খবৰ আপোনালোকৰ? আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে। আৰু ঠাণ্ডাৰ ছিজন আহি গ'ল নহয় জানো, সকলোৱে ঠাণ্ডাৰ ছিজনটো ভাল পায়। মোৰ খুব বেছি ভাল লাগে গৰমতকৈ, মানে গৰম দিনত কাম বন কৰি যিমান এটা অশান্তি লাগে, ঠাণ্ডাৰ দিনকেইটাত আচলতে সিমান অশান্তি নালাগে। চুৱেটাৰ টুৱেটাৰ পিন্ধি একদম জুই চুই ফুৱাই, আৰু অসমততো মানুহবিলাকে খুব এনজয় কৰে ঠাণ্ডাৰ দিনকেইটা, কাৰণ জুই ফুৱাৰ মানে যিটো জুই সেক লোৱাৰ মানে সেইটো মজাই বেলেগ, আৰু যিটো বাহিৰত আমি সেইটো নাপাওঁ। আৰু বেংগলোৰতকৈ অসমত ঠাণ্ডাৰ পৰিমাণটো অকণমান বেছি, আৰু এইবাৰ যিহেতু আমি ঠাণ্ডাৰ দিনকেইটাত ঘৰলৈ যাম, মানে ডিচেম্বৰত আমি ঘৰলৈ যাম, গতিকে সেইখিনি সময়ত জীয়ানৰ কাৰণেও এইটো এটা নতুন এক্সপিৰিয়েঞ্চ হ'ব। আৰু যদি আপোনালোকৰ ঘৰতো সৰু সৰু বাচ্ছা আছে, সৰু ল'ৰা ছোৱালী আছে, ইনফেণ্টছ যদি আছে, তেনেহ'লে তেওঁলোকৰ কাৰণে কেইটামান কেয়াৰ এই ঠাণ্ডা দিনকেইটাত ল'বলগীয়া হয়, সেই কেয়াৰকেইটাৰ বিষয়ে মই আজি ভিডিঅ'টোত ক'ম। গতিকে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। ঠাণ্ডাৰ দিনকেইটাত আচলতে সৰু বাচ্চাবিলাকক বেছিকৈ যত্ন ল'বলগীয়া হয়, কিয়নো বৰ্তমান সময়ত সিহঁতৰ মানে এবছৰৰ ভিতৰৰ যিখিনি সৰু সৰু ল'ৰা ছোৱালী, তাহাঁতৰ কথা কৈছোঁ, যিহেতু তাহাঁতৰ ইমিউন ছিষ্টেমটো ডেভেলপ হৈয়ে থাকে, গতিকে সেই ঠাণ্ডাৰ কাৰণে, যিহেতু ঠাণ্ডাৰ ছিজনটো ফ্লুৰ ছিজন বুলি কোৱা হয়, কাৰণ এইখিনি সময়তে নানা ধৰণৰ মানে বেক্টেৰিয়া, ভাইৰাছ এইবিলাকৰ পৰা মানে যদি ভালদৰে যত্ন লোৱা নহয় শিশুটোক, তেনেহ'লে ইনফেকশ্যন হোৱাৰ বহুত বেছি চান্স থাকে। আৰু সেইখিনিৰ কাৰণে আমি মানে কৰিবলগীয়া কেইটামান যত্ন, তাৰ ভিতৰত প্ৰথমটো হৈছে যে আপোনালোকে যিমান পাৰে ভালদৰে মানে কাপোৰৰ ওপৰত প্ৰথম ধ্যানটো দিব লাগিব। আৰু মই বৰ্তমান ঠাণ্ডাৰ সময়ৰ কাৰণে জিয়ানলৈ কিছুমান কাপোৰ লৈছোঁ, সেইখিনি মই আপোনালোকক দেখুৱাম। মানে আপোনালোকে কেনেধৰণে কাপোৰ, মানে বেছি গধুৰ কাপোৰ পিন্ধাই দিলে আচলতে সিহঁতি আনকমফৰ্টেবল হৈ যায় বহুত, কাৰণ সিহঁতি যিহেতু বহুত এক্টিভ হয়, ডাঙৰ মানুহখিনিতকৈ সৰু ল'ৰা ছোৱালীবোৰ বেছি এক্টিভ হয়, সিহঁতি খেলি থাকিবলৈ কাৰণে বেছি বিচাৰে, আৰু যিহেতু সিহঁতি খেলিয়ে থাকে সিহঁতৰ গা চাবোৰ বেছি গৰমে হৈ থাকে, গতিকে বেছি যদি গধুৰ নিচিনা কাপোৰ পিন্ধাই দিয়া হয় সিহঁতি অকণমান অশান্তি পায়, যাৰ ফলত সিহঁতি বেছিকৈ কান্দিব বা মানে অকণমান অশান্তি কৰিব পাৰে। গতিকে আপোনালোকে প্ৰথমতে ধৰক কোমল কটনৰ মানে কাপোৰ, এনেকুৱা ধৰণৰ, একদম এনেকুৱা ধৰণৰ কোমল, এই দেখিছেনে, একদম কোমল, একদম কটন, এনেকুৱা ধৰণৰ কাপোৰ প্ৰথমতে গেঞ্জি পিন্ধাই ল'ব পাৰে। তাৰপিছত লেয়াৰ লেয়াৰ কৰি পেলাই কাপোৰখিনি পিন্ধালে আচলতে সিহঁতি বেছি আনকমফৰ্টেবল ফিল নকৰে, তো এনেকুৱা পিন্ধালে তাৰ ওপৰত আপোনালোকে জেকেট, যদি কোমল জেকেট থাকে তেনেকুৱা পিন্ধাব পাৰে, নহ'লে এনেকুৱা ধৰণৰ, এয়া পাতল, একদম পাতল হয়, এয়া বেছি ডাঠ নহয়, এনেকুৱা ধৰণৰ কাপোৰ মানে পিন্ধাবলৈ চেষ্টা কৰিব লাগে কাভাৰ হোৱাকৈ। লগতে টুপি আৰু হাতমোজা, আৰু যদি বেছি ঠাণ্ডা হয় সেইখিনি পিন্ধাবৰ কাৰণে চেষ্টা কৰিব লাগে, যাতে সিহঁতি এই ঠাণ্ডাৰ দিনকেইটাত সিহঁতৰ ঠাণ্ডাটো বেছি নালাগে আৰু সিহঁতি ধুনীয়াকৈ কমফৰ্টেবলকৈ সিহঁতি দিনটো পাৰ কৰিব পাৰে। আৰু দুই নম্বৰতে হৈছে অইল মাছাজ। প্ৰপাৰ গ্ৰ'থ কাৰণে বেবী অইল মাছাজটো খুব বেছি জৰুৰী হয়, সেইটোতো জানে, আৰু অইল মাছাজৰ ভিডিঅ' মই মোৰ চেনেলত দিয়ে থৈছোঁ, যদি নাজানে আপোনালোকে তাত চাই ল'ব পাৰিব। আৰু লগতে অইল মাছাজটো কিহৰ কাৰণে জৰুৰী, কাৰণ ঠাণ্ডাৰ দিনকেইটাত যদি আপোনালোকে গৰম কৰি পেলাই তেলৰ মাছাজ কৰে, তেনেহ'লে বাচ্চাটোৰ প্ৰপাৰ গ্ৰ'থ হোৱাত মানে সহায় হয়, লগতে তাহাঁতৰ ইমিউন ছিষ্টেমটো বুষ্ট আপ হোৱাত অকণমান মানে সহায় হয়, গতিকে সেইখিনি বস্তুৰ কাৰণে অইল মাছাজটো খুব বেছি জৰুৰী হয়, গতিকে সেইখিনি কৰিবলৈ চেষ্টা কৰিব লাগে। ওপৰতে হৈছে এটা ভাল ময়শ্চাৰাইজাৰ আপোনালোকে ইউজ কৰিব ঠাণ্ডাৰ দিনকেইটাত। আচলতে চাবচোন, খুব বেছি যিহেতু ছিজনটো বহুত ড্ৰাই হৈ যায়, বহুত ড্ৰাই ছিজন হয়, চ' বেবীৰ স্কিনটোত মানে একদম ৰাফ আৰু ড্ৰাই হৈ যোৱাৰ চান্স থাকে যদি ভাল ময়শ্চাৰাইজাৰ আপোনালোকে ইউজ নকৰে। আৰু মই দেখিছোঁ কিছুমান বাচ্চাক, মই দেখিছোঁ মানে এই জেগাখিনি আৰু নাকৰ এই পৰিচনটো অকণমান মানে ড্ৰাই হৈ ফাটি যোৱাৰ নিচিনা হয়, খুব ৰঙা ৰঙা হৈ থাকে আৰু ফাটাৰ নিচিনা অকণমান হয় ঠাণ্ডাৰ দিনকেইটাত, যিহেতু মুখখন ওলাই থাকে, আপুনি হাত, ভৰি, মাথাৰ গোটেইখিনি আপুনি কভাৰ কৰি ৰাখিলেও মুখখন ওলাই থাকে যিহেতু, গতিকে সেই ময়শ্চাৰাইজাৰৰ খুব বেছি প্ৰয়োজন, ভাল এটা ময়শ্চাৰাইজাৰ আপোনালোকে ইউজ কৰিব, ভাল মানে বেবী ব্ৰেণ্ডৰ, আৰু পাৰিলে দিনটো 3-4 বাৰ আপোনালোকে ইউজ কৰিব। আৰু লগতে চাবোন আৰু শ্বেম্পুৰ ব্যৱহাৰটো কমাই কৰিব লাগে, কাৰণ সিহঁতৰ বডিত নেচাৰেল এটা মানে অইল থাকে যিটো স্কিনৰ সকলোৰে থাকে, আৰু এইফালে জিয়ানটো উঠি গ'ল, সেইকাৰণে মানে অকণমান তাক লৈ পেলাই ভিডিঅ'টো কৰিবলগীয়া হৈছে। গতিকে সেই অইলটো যদি বেছিকৈ শ্বেম্পু চাবোন এইবিলাক ইউজ কৰি থকা হয়, তেতিয়া সেই অইলটো পৰিমাণটো গাত কমি যায় আৰু খুব বেছি ড্ৰাই হৈ যায়, গতিকে সেই বস্তুটো অকণমান ধ্যান ৰাখিব লাগে। আৰু 4 নম্বৰতে আহিছোঁ ব্ৰেষ্ট ফিডিং। আৰু
ब्रेस्टफीडिंग खूब बेसि जरूरी है क्यों ब्रेस्टफीडिंगे अपना बेबीटूक जिमानी न्यूट्रियसर प्रयोजन है सीखी जोान धरे और जिको मानने बेमार मानने बचा रखे बडीटूक इम्यून सिस्टेम मानने हेल्दी कर रखे ब्रेस्टफीडिंग जदि आपे सलिड स्टार्ट कर जिको खा मानने भात रुटी अपने जलपान जी दिए जदि सलिड स्टार्ट से तथापित ब्रेस्टफीडिंग अपने कन्टिन्यू करो ये तर जी न्यूट्रियसर प्रयोजन है ब्रेस्ट मिल्क पाते ब्रेस्टफीडिंगे तहतर बडी तो मानने गरम कर रखे हेल्प कर गति के ब्रेस्टफीडिंग बहुत बेसि जरूरी और पाँच नम्बरते मानने निजर हाइजीन मेन्टेन कर खूब बेसि प्रयोजन जीतने माकगे रात शिशुटर लगिया है खुआर धुआर शुवाले गति समय निजर हाइजीनिटी तो और निजर हेल्थ तो सी दो बस्तु भल्के मेन्टेन कर खूब बेसि प्रयोजन कारण माकर जो गा बेहे तो शिशुटर गा बेह हम सीट कथा तरण निजे अक प्रटेक्शन लै पे निजे भल्ड लगे और जो हाइजीन तो मेन्टेन कर रखे तेहले जिकोधरण बेक्टेरिया ভাইরাস এবিলাক মানে শিশুটোর ওচৰলৈ মানে যাব নোৱাৰে সংক্ৰমণ হ'ব নোৱাৰে গতিকে সেইখিনি বস্তু ধ্যান ৰাখিব লাগে আৰু ইমান গিতা আছিল আৰু আপোনালোকে যদি ফাস্ট কেয়াৰ পেৰেন্টিং ইউজ কৰে তেনেহলে গম পাবই তাতো গুটেখিনি কথা ভালদৰে দিয়া আছে সো আশা কৰিছো আপোনালোকে ভিডিওটো চাই ভাল পালে আৰু কিমানখিনি বুজাব পাৰিলো বা নোৱাৰিলো নাজানো কিন্তু ভাবিছো যে আপোনালোকৰ এই ভিডিওটোৰ পৰা অকণমান সহায় হ'ব গতিকে যিমান পাৰে আপোনালোকে ভিডিওটো শেয়ার কৰিব আৰু ভাল লাগিলে লাইক কৰিব কমেন্ট কৰিব ঠিক আছে তেতিয়া হলে আজিলৈ আহিছো নতুন এটা ভিডিওৰ সৈতে আপোনালোকক পুনৰবাৰ লগ পাম থ্যাংক ইউ।